My dear students, আজিৰ ভিডিঅ'টোৰ যোগেদি স্পোকেন ইংলিছ ক্লাছ 10 যেটো 26 লেভেলৰ পৰা 50 লেভেললৈকে 25টা লেভেল কমপ্লিট কৰিব লাগিব। তো আগৰ ভিডিঅ'বিলাকত মই লেভেল 26, 27 আৰু 28 এই লেভেলৰ কোৱেশ্চন আনসাৰখিনি দিছো। আজিৰ ভিডিঅ'টোত মই লেভেল 29ৰ যিমান চেপ্টাৰ ওয়াইজ কুইজ আৰু টেষ্ট আছে তাৰ যিমান কেইটা কোৱেশ্চন আৰু এনসাৰ আছে গুটি এনসাৰখিনি মই আলোচনা কৰিম। সো স্কিপ নকৰাকৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যদি মোৰ চেনেল নতুনকৈ আহিছে নিশ্চয়কৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব। এতিয়া মই আপোনালোকক দেখাম লেভেল 29। তো লেভেল 29 আপোনালোকে পোনপ্ৰথমতে বেসিক্সত যাব। ইয়াতে যোৱাৰ পিছত ইয়াতে কিছুমান বস্তু আপোনালোকে দেখিবলৈ পাব। ইয়াতে এবিলাক আপোনালোকে শুনিবলৈ পাব। Un plus happy equals unhappy. এইবিলাক আপোনালোকে শুনিব। শুনাৰ পিছত আপোনালোকে বেগ আহিব। এতিয়া আপোনালোকে চেপ্টাৰ 1ত যেতিয়া যাব যোৱাৰ পিছত আপোনালোকে এনেকুৱাকৈ দেখিবলৈ পাব। ইংৰাজী আৰু অসমীয়াত আপোনালোকে পঢ়িব। Mirror. I still can't believe we passed the entrance exams. আপোনালোকে কনভাৰসেচন This is a huge accomplishment. আপোনালোকে কনভাৰসেচনটো শুনাৰ পিছত আপোনালোকে এনেকৈ আপোনালোকে দেখিবলৈ পাব। ইয়াতে আপোনালোকে প্ৰেছ Careers. তো আপোনালোকে ইয়াতে কি শুনিবলৈ পাব? Careers. Careers. দেখিছে আপোনালোকে ইয়াতে শুদ্ধ হৈছে। এনেকৈ আপোনালোকে কোৱেশ্চন আনসাৰখিনি কৰিব লাগিব। ঠিক আছে। তো মই আপোনালোকক যেহেতু কি কৰিম ভিডিঅ'টো মই দীঘলীয়া কৰিব বিচাৰোঁ না, সেইকাৰণে মই আপোনালোকৰ এনেকুৱা যে কোৱেশ্চন আছে সেই কোৱেশ্চন আৰু এনসাৰখিনি দিবলৈ চেষ্টা কৰিম। তাৰ কাৰণে আপোনালোকক মই লৈ যাম টিচাৰ এপত। টিচাৰ এপত মই আপোনালোকক লৈ আহিলোঁ। ইয়াতে আপোনালোকে লেভেল 29লৈ আপোনালোকক লৈ যাম। ইয়াতে যি 4টা কনভাৰসেচন মানে চেপ্টাৰ 4টা আছে, সেই 4টা চেপ্টাৰত 4টা কনভাৰসেচন আছে। সেই 4টা চেপ্টাৰত যিবোৰ কুইজ আছে কুইজবোৰ ইয়াৰ পৰা কুইজৰ এনসাৰখিনি ইয়াতে থাকিব আৰু লাষ্টত টেষ্ট থাকিব। তো মই কোৱেশ্চন আনসাৰখিনি আলোচনা কৰিম। সো মই এতিয়া কুইজলৈ গুচি গ'লোঁ। ইয়াতে আপোনালোকে হোৱাট ডিড ইউ হিয়াৰ আপুনি কি শুনিবলৈ পাইছে। ঠিক আছে। ইয়াতে আপুনি প্ৰেছ কৰি শুনিব লাগিব। মই যেনেকৈ আপোনালোকক শুনালোঁ। তো ইয়াৰে কাৰ্ড আনসাৰটো হ'ব কেৰিয়াৰ্ছ। অ'কে। কুৱেশ্চন নম্বৰ 2। কুৱেশ্চন নম্বৰ 2টো ইয়াতে এই ৱাৰ্ডবোৰ ধুনীয়াকৈ সজোৱাৰ পিছত হ'ব উই শুড ষ্টাৰ্ট ৱৰ্কিং অন আৱাৰ এপ্লিকেশ্যন চুন। তাৰপিছত কুৱেশ্চন নম্বৰ 3 ইয়াতে আপোনালোকে দেখিবলৈ পাইছে কি কৈছে স্পীক দ্য ফলোইং চেণ্টেন্স। এই চেণ্টেন্সটো আপোনালোকে ক'ব লাগিব আৰু এই চেণ্টেন্সটো এনেকৈ ক'ব লাগিব প্ৰাইভেট কলেজেছ কেন বি কোৱাইট এক্সপেঞ্চিভ। কুৱেশ্চন নম্বৰ 5 ফিল ইন দ্য ব্লাঙ্কছ। ইয়াতে খালী ঠাই পূৰ কৰিব লাগে। ইয়াতে 3টা অপশ্যন আছে। তাৰে ভিতৰত সঠিক অপশ্যনটো হ'ব এই চেলেঞ্জিং। আপোনালোকে দেখিবলৈ পাইছে আনসাৰটো দিয়াই আছে। কুৱেশ্চন নম্বৰ 5 আপোনালোকে কি শুনিবলৈ পাইছে হোৱাট ডিড ইউ হিয়াৰ। চ' আপোনালোকে যিটো শুনিবলৈ পাব সেই হিচাপতে ই কৰিব। ইয়াতে আনসাৰটো দিয়া আছে এক্সপেঞ্চিভ। কুৱেশ্চন নম্বৰ 6 select the correct meaning. আপোনালোকে কাৰেক্ট মিনিংটো চুজ কৰিব লাগিব। কুৱেশ্চন নম্বৰ 7 fill in the blanks খালী ঠাই পূৰ কৰিব লাগিব। ইয়াতে খালী ঠাইত কি হ'ব ইয়াতে আনসাৰটো দিয়া আছে accepted হ'ব। কুৱেশ্চন নম্বৰ 8 ইয়াতে fill in the blanks খালী ঠাই পূৰ কৰিব লাগিব। অপশ্যন আছে 3টা। তাৰ সঠিক অপশ্যনটো হ'ব টপ নটছ। কুৱেশ্চন নম্বৰ 9 ইয়াতে select the most appropriate response to the following. ইয়াতে কুৱেশ্চনৰ সঠিক অপশ্যনটো বিচাৰিব লাগিব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে কুৱেশ্চনটো আছে। ইয়াতে অপশ্যন 3টা আছে। সঠিক অপশ্যনটো ইয়াতে এনসাৰ হিচাপে দিয়া আছে দে আৰ বাট উই নিড টু ৱৰ্ক হাৰ্ড টু ক্লিয়াৰ দ্য এন্ট্ৰেন্স এক্সামছ। তাৰপিছত কুৱেশ্চন নম্বৰ 10 স্পীক দ্য ফলোইং চেণ্টেন্স। আপোনালোকে এই চেণ্টেন্সটো ক'ব লাগিব। এই চেণ্টেন্সটো আছে এনেকুৱা ধৰণৰ সাম কলেজেছ আৰ হাইলি ৰেপুটেড এণ্ড হেভ এক্সেলেণ্ট ইঞ্জিনিয়াৰিং প্ৰগ্ৰামছ। তাৰপিছত কনভাৰসেচন 2 ইয়াতে কনভাৰসেচন 1ৰ কুৱেশ্চনবোৰ ইয়াতে কনভাৰসেচন 2ৰ কুৱেশ্চনবিলাক আহিছে। খালী ঠাই পূৰ কৰিব লাগিব। 3টা অপশ্যন আছে। সঠিক অপশ্যনটো হ'ব আৰডিএছ। কুৱেশ্চন নম্বৰ 2 ইয়াতে এই শব্দবোৰ মানে আপোনালোকে প্ৰেছ কৰি সজাব লাগিব। এনেকুৱাকৈ সজালে হ'ব আই কাণ্ট ৱেইট টু চি হোৱাট দ্য ফিউচাৰ হোল্ডছ ফৰ বথ অফ আছ। কুৱেশ্চন নম্বৰ 3 কুৱেশ্চন নম্বৰ 3টো ইয়াতে আছে যে চিলেক্ট দ্য মষ্ট এপ্ৰপ্ৰিয়েট ৰেছপন্স টু দ্য ফলোইং আই এম গোয়িং টু মিছ ইউ ছ' মাছ। তো ইয়াৰে কাৰেক্ট বা সঠিক অপশ্যনটো হ'ব ইয়াতে আনসাৰ হিচাপে দিয়া আছে ডোণ্ট ৱৰি উইল কিপ ইন টাচ। অ'কে। তাৰপিছত কুৱেশ্চন নম্বৰ 4 চিলেক্ট দ্য কাৰেক্ট মিনিং। ইয়াতে সঠিক মানে মিনিংটো চুজ কৰিব লাগিব। কুৱেশ্চন নম্বৰ 5 ফিল ইন দ্য ব্লাঙ্কছ খালী ঠাই পূৰ কৰিব লাগে। ইয়াতে কুৱেশ্চনটো আছে আই এম ছ' ডেজ টু ষ্টাৰ্ট মাই ইঞ্জিনিয়াৰিং প্ৰগ্ৰাম। ছ' ইয়াৰে কাৰেক্ট অপশ্যনটো হ'ব এক্সাইটেড। তাৰপিছত কুৱেশ্চন নম্বৰ 6 খালী ঠাই পূৰ কৰিব লাগে। সঠিক আনসাৰটো হ'ব ষ্টাৰ্টিং। হোৱাট ডিড ইউ হিয়াৰ আপুনি কি শুনিবলৈ পাইছে প্ৰেছ কৰি শুনিব লাগিব। চ' আপুনি নিশ্চয়কৈ শুনিব পাৰিব ইণ্টেলিজেঞ্চ আপুনি শুনিবলৈ পাব। কুৱেশ্চন নম্বৰ 8 চিলেক্ট দ্য কাৰেক্ট মিনিং। সঠিক মিনিংটো ইয়াতে বাচিব লাগিব। চ' আপুনি
তাৰপিছত কুৱেশ্যন নম্বৰ 9 স্পীক দ্য ফলোয়িং সেন্টেন্স এই সেন্টেন্সটো আপুনি এনেকৈ ক'ব লাগিব আই এম লুকিং ফৰৱাৰ্ড টু ষ্টাডিং মেকাট্ৰনিক্স ইঞ্জিনিয়াৰিং ওকে কুৱেশ্যন নম্বৰ 10 put the following words in the correct order to form a sentence so এইবিলাক সঠিকভাৱে সজালে হ'ব ইয়াতে আনসাৰটো দিয়া আছে we have been through so much together কনভাৰসেশ্যন এতিয়া কনভাৰসেশ্যন 3 আহি গ'ল কনভাৰসেশ্যন 2 গুচি গ'ল এটা কনভাৰসেশ্যন 3 কোৱেশ্চনবিলাক স্পীক দ্য ফলোয়িং সেন্টেন্স আপুনি এই সেন্টেন্সটো এনেকৈ ক'ব লাগিব I had a severe accident কুৱেশ্চন নম্বৰ 2 এটো আপুনি ইয়াতে বহুত কেটা শব্দ দেখিবলৈ পাইছে এবিলাকত ওপৰত প্লেস কৰি সজাব লাগিব সজাব টিনা এণ্ড আই ওয়ার bored of doing the same activities over and over again কুৱেশ্চন নম্বৰ 3 fill in the blanks খালি ঠাই পূৰণ কৰিব লাগিব we are days going in Nepal we are going trekking in Nepal ইয়াতে কারেক্ট আনসারটো হ'ব কুৱেশ্চন নম্বৰ 4 সো আপুনি শুনিব ইয়াতে শুনিব লাগিব হডিটো ইয়াৰ আপুনি কি শুনিবলৈ পাইছে আপোনালোকে নিশ্চয় শুনিব লাগিব সেভিয়াৰ ওকে কুৱেশ্চন নম্বৰ 5 ইয়াৰে মানে শব্দ আপুনি সিলেক্ট দ্য কারেক্ট মিনিংটো আপুনি সিলেক্ট কৰিব লাগিব তাৰপিছত কুৱেশ্চন নম্বৰ 6 টেপ হোৱাট ইউ হেয়াৰ আপুনি কি শুনিবলৈ পাইছে এইটো টেপ কৰিব লাগিব কুৱেশ্চনটো দিয়া আছে ইয়াতে শব্দবোৰ দিয়া আছে এই শব্দবোৰ আপুনি একাধিকৰমে সজালে হ'ব কিপ গোইং টিল ইউ ৰিচ দ্য টপ কুৱেশ্চন নম্বৰ 7 fill in the blanks খালি ঠাই পূৰণ কৰিব লাগিব ইয়াতে খালি ঠাই যেটো আছে এটা পূৰণ কৰিব লাগিব ইয়াৰে কাৰেক্ট অপচনটো হ'ব পিক পি ই এ কে পিক তাৰপিছত কুৱেশ্চন নম্বৰ 8 fill in the blanks খালি ঠাই পূৰণ কৰিব লাগে ইয়াতে কাৰেক্ট অপচনটো হ'ব tripped ওকে কুৱেশ্চন নম্বৰ 9 select the most appropriate response to the following সঠিক ৰেসপন্সটো ইয়াতে কৰিব লাগিব কুৱেশ্চনটো আছে I tripped and fell down almost 10 feet so ইয়াৰে কারেক্ট আনসারটো হ'ব oh but I am glad you are okay question number 10 select the correct meaning to choose কৰিব লাগিব question number তাৰপিছত conversation 4 conversation 4 ৰ question বিলাক ইয়াতে আছে যে question number 1 খালি ঠাই পূৰণ কৰিব লাগে ইয়াৰে খালি ঠাইটো হ'ব crack question number 2 what did you hear আপুনি কি শুনিবলৈ পাইছে আপুনি নিশ্চয়কৈ শুনিব পাব integrate question number 3 এটো আপুনি ক'ব লাগিব স্পীক দ্য ফলোয়িং সেন্টেন্স এটো ক'ব লাগিব এটো এনেকৈ ক'ব লাগিব ইট ইজ কোৱাইট চ্যালেঞ্জিং বাট উই আর এক্সাইটেড অ্যাবাউট দ্য পসিবিলিটিজ দ্যাট ইট অফার্স কুৱেশ্চন নম্বৰ 4 এই শব্দবোৰ আপুনি সঠিক ক্ৰমত সজাব লাগিব ঠিক আছে সজালে এনেকুৱা হ'ব আই এম কনফিডেন্ট দ্যাট উই ক্যান টেক ইট ওয়ার্ক কুৱেশ্চন নম্বৰ 5 fill in the blanks খালি ঠাই পূৰণ কৰিব লাগিব ইয়াৰে কাৰেক্টটো হ'ব এই কোৱাইট কিউ ইউ আই টি কোৱাইট ওকে question number 6 fill in the blanks খালি ঠাই পূৰণ কৰিব লাগিব he is traveling by ইয়াৰে কাৰেক্টটো হ'ব plane question number 7 fill in the blanks খালি ঠাই পূৰণ কৰিব লাগে the spoon each on the dish of plate ইয়াৰে কাৰেক্টটো হ'ব right question number 8 fill in the blanks খালি ঠাই পূৰণ কৰিব লাগে mathematics helps to solve problems ইয়াতে কাৰেক্টটো হ'ব real world okay question number 9 speak the following sentence এই সেন্টেন্সটো আপুনি এনেকৈ ক'ব লাগিব এই এপত I am working on making a start chatbot question number 10 put the following words in the correct order to form a sentence তো এটো সঠিক ক্ৰমত সজালে এনেকুৱা হ'ব he developed a traffic control systems using machine learning এতিয়া আপোনালোকে কনভাৰসেশ্যন 4 ৰ যি কোৱেশ্চন আনসাৰ কনভাৰসেশ্যন 1 conversation 2 conversation 3 conversation 4 তাৰ মানে chapter 1 chapter 2 chapter 3 chapter 4 যেবোৰ কুইজ আছে কুইজৰ কোৱেশ্চন বিলাক দিলো এতিয়া মই এই যেটো লেভেল আছে লেভেল 29 ৰ যেটো টেষ্ট আছে টেষ্টৰ কোৱেশ্চন বিলাক আপোনালোকক দেখাম সো ইয়াতে fill in the blanks এটা খালি ঠাই পূৰণ কৰিব লাগিব I read my arm in a ইয়াতে কাৰেক্টটো হ'ব sling question number 2 speak the following sentence এই সেন্টেন্সটো আপুনি ক'ব লাগিব এই সেন্টেন্সটো এনেকৈ ক'ব লাগিব it is a great university question number 3 এই শব্দবোৰ কি কৰিব লাগিব সঠিক ক্ৰমত সজাই আপুনি এটা বাক্য গঠন কৰিব লাগিব তো এইবোৰ সঠিক ক্ৰমত সজালে ইয়াতে আনসাৰটো দিয়া আছে I promise to make the most of this opportunity question number 4 আপুনি শুনিব লাগিব প্ৰেছ কৰি শুনিব আপুনি কি শুনিব নিশ্চয়কৈ শুনিব wrapped wrapped question number 5 select the correct meaning আপুনি select কৰিব লাগিব তাৰপিছত question number 6 আছে fill in the blanks ইয়াতে খালি ঠাইত আপুনি কি দিব খালি ঠাইত আপুনি লিখিব লাগিব ফ্লাইজ এই ফ্লাইজ যেটো আছে এই ফ্লাইজটো ইয়াতে কারেক্ট অপশন হ'ব ফ্লাইজ ওকে
চ' এতিয়া মই আপোনালোকক এই যিটো 29 লেভেলৰ কনভাৰচেশ্যন 1 পৰা 4 বা চেপ্টাৰ 1 পৰা 4 লৈকে যিবোৰ কুইজ আছিলে কুইজবোৰৰ কুৱেশ্যন আনচাৰ দেখালোঁ আৰু টেষ্টৰ কুৱেশ্যন আনচাৰবোৰ আপোনালোকৰ লগত আলোচনা কৰিলোঁ আৰু নেক্সট ভিডিঅ'টোত মই লেভেল 30 অৰ্থাৎ 30 নম্বৰ লেভেলৰ ওপৰত মোৰ ভিডিঅ'টো আহিব চ' আপোনালোকে নতুনকৈ আহিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ধৰণৰ ধুনীয়া ভিডিঅ' পাবলৈ থেংক ইউ